2021 বৰ্ষৰ যি অসম টেট LPME যিসকলে এপ্লাই কৰিব বিচাৰিছে আপোনালোকে মোবাইলৰ যোগেদি এপ্লাই কৰিব পাৰিব বা আপোনালোকৰ লেপটপতে এপ্লাই কৰিব পাৰিব আপোনালোকে গুগল ওপেন কৰি লিখিব সেৱা অনলাইন লিখি আপোনালোকে সাৰ্চ কৰি দিয়ক আপোনালোকৰ যেটো প্ৰথম লিংক আছে এই লিংকটোত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকৰ সেৱাৰ যেটো ৱেবসাইট সেৱাৰ ৱেবসাইটটো খোল খাই যাব আৰু আপোনালোকে খোল খোৱাৰ পিছত আপোনালোকে চাব এই লেফ্ট কৰ্নাৰত চাওক কুইক লিংক আছে কুইক লিংকত আপোনালোকে চাওক টেট LPN UP 2021 ফৰ এপ্লাই ক্লিক হিয়াৰ সো আপোনালোকে ইয়াত ক্লিক কৰি দিব সো ক্লিক কৰাৰ পিছত আপোনালোকৰ স্ক্ৰিনৰ এই ধৰণে খোল খাব ইয়াত চাওক কি লিখা আছে টিচাৰ্স এলিজিবিলিটি টেষ্ট ফৰ লোৱাৰ প্ৰাইমাৰী এণ্ড আপাৰ প্ৰাইমাৰী টেট 2021 এটো আপোনালোকে ভালকে চাওক ইয়াত প্ৰথম লিখা আছে যে candidates has to first register by filling the application form প্ৰথমে আপোনালোকে এপ্লিকেশন ফৰ্মখন ফিল আপ কৰি ইয়াত ৰেজিষ্টাৰ কৰিব লাগিব তাৰ পিছত আপোনালোকে কি কৰিব পাৰিব ইউজাৰ এপ্লিকেশন নম্বৰ বা ইউজাৰ নেম আৰু পাসওয়াৰ্ড দি আপোনালোকে লগইন কৰি তাৰপিছতে আপোনালোকে পেমেন্ট কৰিব পাৰিব সো ইয়াত নিউজ আপডেট ইফালে লিখা আছে ৰাইট কৰ্নাৰৰ ওপৰত যে ডাউনলোড এডভাৰটাইজমেন্ট ইম্পৰ্টেন্ট নটিচ আৰু ইয়াত আছে লগইন ফৰ ৰেজিষ্টাৰ্ড ক্যান্ডিডেটস ৰেজিষ্টাৰ কৰাৰ পিছত আপোনালোকে ইয়াত আকৌ লগইন কৰিব তো ৰেজিষ্ট্ৰেচনত ক্লিক কৰিব ৰেজিষ্ট্ৰেচন ক্লিক কৰাৰ পিছত আপোনালোকৰ এইখিনি আহিব স্ক্ৰিনত আপোনালোকে ইয়াত চাই লওক কি লিখা আছে জেনাৰেল ইনষ্ট্ৰাকচনছ ফৰ ফিলিং অনলাইন এপ্লিকেশন ফৰ্ম ইয়াত যিবোৰ ইনষ্ট্ৰাকচন সেইখিনি দিয়া আছে প্ৰথম ষ্টেপটো দিয়া আছে যে ফিল এপ্লিকেশন ফৰ্ম প্ৰথমে এপ্লিকেশন ফৰ্মখন ফিল আপ কৰিব তাৰ পিছত ভেৰিফাই দা কাৰেক্টনেছ অফ এন্ট্ৰিজ মেড ইন এপ্লিকেশন ফৰ্ম বিফৰ সাবমিট কৰাৰ আগতে আপুনি এপ্লিকেশন ফৰ্মখন এবাৰ ভালকৈ চাই ল'ব শুদ্ধ হৈছে নে নাই সকলো তথ্য নেক্সট চাব লগইন with application number and password তাৰপিছত লগইন কৰিব and make online payment তাৰপিছত পেমেন্ট কৰিব টেক প্ৰিন্ট আউট অফ এপ্লিকেশন ফৰ্ম তাৰপিছত এপ্লিকেশন ফৰ্মখন প্ৰিন্ট কৰি ল'ব সো ইয়াত আপোনালোকৰ টোটাল 14টা পইণ্ট দিয়া আছে এই 14টা পইণ্ট কি আছে আপোনালোকে চাই লওক নাম্বাৰ 1 আছে প্ৰসেস ফ্লো প্লিজ ক্লিক হিয়াৰ তো প্ৰসেস ফ্লো যিখিনি ওপৰত দিয়া আছে এই স্টেপছখিনি সেইখিনিয়ে হয় আপোনালোকে যদি ইয়াত ক্লিক কৰাৰ পিছত এটো মোৰ ডাউনলোড কৰাই আছিল এটো আপোনালোকে চাব পাৰে ইয়াত কি আছে ইয়াত আপোনালোকৰ যিখিনি স্টেপ সেইখিনিকে লিখা আছে প্ৰসেস ফ্লো ফৰ টেট 2021 প্ৰথম আছে ফিলিং অফ এপ্লিকেশন ফৰ্ম এণ্ড আপলোডিং অফ ফটো এণ্ড সিগনেচাৰ এপ্লিকেশন ফৰ্মখন ফিল আপ কৰিব আৰু লগতে ফটো সিগনেচাৰখিনি আপলোড কৰিব নেক্সট ভেৰিফাই দা কাৰেক্টনেছ অফ এন্ট্ৰিজ মেড ইন এপ্লিকেশন ফৰ্ম বিফৰ সাবমিট লগইন উইথ এপ্লিকেশন নম্বৰ এণ্ড পাসওয়াৰ্ড মেক পেমেন্ট বাই অনলাইন পেমেন্ট গেটৱে টেক প্ৰিন্ট আউট অফ দা এপ্লিকেশন ফৰ্ম সো এইখিনি আছিল ইয়াত তাৰ পিছত process flow এখিনি আছিল নাম্বাৰ 2 কি বুলি কৈছে চাওক যে এপ্লিকেন্ট শুড হ্যাভ এ ভ্যালিড ইমেইল আইডি আপোনালোকৰ এটা ইমেইল আইডি থাকিব লাগিব যাৰ নাই আপোনালোকে এটা ইমেইল আইডি ক্ৰিয়েট কৰি লওক নাম্বাৰ 3 বিফৰ ফিলিং অনলাইন এপ্লিকেশন ফৰ্ম ডাউনলোড এডভাৰটাইজমেন্ট এণ্ড ৰিড দ্য সেম কেয়াৰফুলি আপোনালোকে অনলাইন এপ্লিকেশনখন ফিল আপ কৰাৰ আগতে এডভাৰটাইজমেন্টটো চাই ল'ব আপোনালোকে এডভাৰটাইজমেন্টৰ ভিডিও কৰা হৈছে এই ভিডিওৰ ডেসক্ৰিপচন বক্সত আপোনালোকে লিংকটো পাই যাব বা আই বটনতো আছে আপোনালোকে চাই লওক সো এডভাৰটাইজমেন্ট ভালকে পঢ়ি ল'ব বা ভিডিওটো চাই ল'ব কি আছে এডভাৰটাইজমেন্টত আৰু ক্যান্ডিডেটস ascertain the eligibility before filling application form and paying fees fee is non refundable and non adjustable আপোনালোকৰ যেটো মানে পৰীক্ষাটো দিবৰ কাৰণে যেটো যোগ্যতা লাগে বা যেটো কোৱালিফিকেশন লাগে হেতু আছে না আপোনালোকে চাই ল'ব কাৰণ পেমেন্ট এবাৰ কৰাৰ পিছত হেতু ৰিফান্ডেবল নহব বা এডজাস্টেবল নহব নাম্বাৰ 4 candidates should note the password given him or her and keep in safe custody it is necessary for further login safe custody of the password is the responsibility of candidate আপোনালোকে যেটো পাসওয়ার্ড দিব আপোনালোকে অনলাইন যেটি এপ্লিকেশনখন ফিল আপ কৰিব তাত আপোনালোকে পাসওয়ার্ড দিব লাগিব সেই পাসওয়ার্ডটো তাত অনলাইন এপ্লিকেশনখন ফৰ্মখনত দিয়াৰ লগে লগে আপোনালোকে এখন ডায়েৰী বা কাগজত লিখি ল'ব আৰু সেই পাসওয়ার্ডটো আপোনালোকে ৰাখিব ফিউচাৰ লগইনৰ কাৰণে আপোনালোকক লাগিব নেক্সট নাম্বাৰ 5 please note that if a candidate commits any mistake in filling the online application form it cannot be corrected by this office the office will take no responsibility of any kind of such form আৰু আপোনালোকে এপ্লিকেশন ফৰ্মখন ফিল আপ কৰাৰ সময়ত খুব সাৱধানেৰে ফিল আপ কৰিব তাত যদি কোনো ভুল নহয় কিন্তু ভুল হলে আপোনালোকে আকৌ তাক কি কৰিব নোৱাৰিব মানে কাৰেক্ট কৰিব নোৱাৰিব সাবমিট কৰাৰ আগতে আপোনালোকে চেঞ্জ কৰিব পাৰিব কিন্তু সাবমিট কৰাৰ পিছত কাৰেক্ট কৰিব নোৱাৰিব আৰু আপোনালোকে গুৱাহাটী ডাইৰেক্টৰ অফিচত গলেও তেওঁলোকে এটো কাৰেক্ট কৰি নিদিব গতিকে খুব সাৱধান হ'ব অনলাইন এপ্লিকেশনখন ফিল আপ কৰোতে নাম্বাৰ 6 পইণ্টটো চাওক কি কৈছে দ্য এপ্লিকেন্ট মাষ্ট পজেছ দ্য ৰিকোয়াৰ্ড ক্ৰাইটেৰিয়া এণ্ড এডুকেশ্যনেল কোৱালিফিকেশ্যন এজ মেনশ্যন ইন দ্য ইনফৰমেশ্যন ভাউচাৰ নে আপোনালোকৰ যেটো কোৱালিফিকেশ্যন লাগে হেতু আপোনালোকৰ কৈছে ইয়াত থাকিব লাগিব আপোনালোকৰ নেক্সট নাম্বাৰ 7 applicant email id and mobile number will be used for further correspondence তো আপোনালোকে ইয়াত যেটো ইমেইল আইডি বা মোবাইল নাম্বাৰ দিব হেতু যাতে ভৱিষ্যতলৈকে থাকে আপোনালোকৰ তাতে মানে আপোনালোকৰ যোগাযোগ হ'ব বা যি মেছেজ আহে ইমেইল আহে ইমেইল আইডিতে আহিব যেটো দিব গতিকে আপোনালোকে এটো ভালকে চাব নেক্সট নাম্বাৰ 8 কৈছে after reading above instructions to fill online application form the applicant has to click
নেক্সট বটন টু ডিসপ্লে অনলাইন এপ্লিকেশ্যন ফৰ্ম সো এইখিনি আপোনালোকে পঢ়াৰ পিছত ইয়াত নেক্সট বটন তলত দেখিছে সেইটো ক্লিক কৰিলে আপোনাৰ এপ্লিকেশ্যন ফৰ্মখন খোল খাব নাম্বাৰ 9ত কৈছে ফিল দ্য অনলাইন এপ্লিকেশ্যন ফৰ্ম কেয়াৰফুলি এণ্ড আপলোড স্কেন ফটোগ্ৰাফ এণ্ড সিগনেচাৰ সাইজ অফ ফটোগ্ৰাফ এণ্ড সিগনেচাৰ শুড নট বি গ্ৰেটাৰ দেন 35 KB এণ্ড 30 KB ৰেসপেক্টিভলি তাৰমানে আপোনালোকে যদি ফটো দিব আৰু সিগনেচাৰ দিব ফটোৰ যিটো সাইজ 35 KB তকৈ ডাঙৰ হ'ব নোৱাৰিব আৰু signature size to 30 KB ke dangor hobo noibo the photograph and signature should be either in JPEG or JPG format apnaloke jetu photo dibo hetu apnaloko JPEG ba JPG format ot apnaloko hobo laibo koise next number 10 there is provision to make changes in the application form however before click on submit button candidates should verify the entries made application form there is no provision to make changes in the application form once submitted button clicked মই যেটো কথা কলো হেতুৱে আগৰ পইণ্টত যে আপোনালোকে মানে চেঞ্জ কৰিব পাৰিব সাবমিট কৰাৰ আগতে সাবমিট কৰাৰ পিছত সাবমিট বটনটো ক্লিক কৰাৰ পিছত কিন্তু আপোনালোকে চেঞ্জ কৰিব নোৱাৰিব গতিকে খুব সাৱধান হ'ব নেক্সট নাম্বাৰ 11 কৈছে ক্যান্ডিডেট হেজ টু মেক পেমেন্ট থ্ৰু অনলাইন পেমেন্ট গেটৱে অনলাইন পেমেন্ট কৰিব লাগিব নাম্বাৰ 12 এপ্লিকেন্ট ডিড নট সেন্ড copy of application form or any document to this office however candidate may take print out application form for his or her subsequent use or record আপোনালোকে কোনো ডকুমেন্ট বা এপ্লিকেশন ফৰ্মখন যেটো প্ৰিন্ট কৰিব হেতু অফিচলৈ পঠাব নালাগে কিন্তু আপোনালোকে প্ৰিন্ট কৰি আপোনালোকৰ লগত ৰাখিব লাগিব আপোনালোকক নেক্সট নাম্বাৰ 38 candidate has to submit online application form only once in case candidate submits multiple online application form for lower primary and upper primary he or she may get different venues of exam তাৰমানে আপোনালোকে যিখন অনলাইন এপ্লাই কৰিব তাত যাতে আপোনালোকে এখন এপ্লিকেশনতে যাতে আপোনালোকে এপ্লাই কৰে দুটা যদি আপোনালোকৰ হৈ যায় তাত কি হ'ব আপোনালোকৰ বেলেগ বেলেগ ভেনু পৰিব পাৰে গতিকে ধৰক আপুনি দুটাই দিম বুলি ভাবিছে এলপি আৰু এমই এলপি এমই আপুনি এটা এপ্লিকেশন ফৰ্মতে এপ্লাই কৰিব তাত অপচন আছে আপোনালোকে তাত চাই মেলি এটাতে কৰিব দুটা যদি কৰি দিয়ে তেতিয়া কি হ'ব ধৰক এলপি টো আপোনাৰ বেলেগ এটা ভেনুত পৰি গল এমই টো বেলেগ এটা ভেনুত পৰি গল তেতিয়া আপোনালোকৰ অসুবিধা হ'ব বেলেগ বেলেগ ভেনু পৰিলে পৰীক্ষাটো দিবৰ কাৰণে গতিকে আপোনালোকে এটা এপ্লিকেশনতে এলপি এমই আপোনালোকে এপ্লাই কৰিব নেক্সট নাম্বাৰ 14 if there is any change in the date of exam due to unavailable circumstances then date will be notified in due course of time যদি পৰীক্ষাৰ ডেটটো যদি চেঞ্জ হৈ যায় তেতিয়া জনোৱা হ'ব বুলি কৈছে তো এতিয়া আমি নেক্সট বটনটো ক্লিক কৰি চাম নেক্সট বটন ক্লিক কৰিলে এই ধৰণে কি হ'ব এপ্লিকেশন ফৰ্মখন খোল খাই আহিব এয়া হৈছে এপ্লিকেশন ফৰ্মখন খুব সাৱধানেৰে আপোনালোকে এই এপ্লিকেশন ফৰ্মখন ফিল আপ কৰিব ইয়াত কি লিখা আছে চাওক টিচাৰ্স এলিজিবিলিটি টেষ্ট ফৰ লোৱাৰ প্ৰাইমেৰী এণ্ড আপাৰ প্ৰাইমেৰী টেট 2021 প্ৰথম আপোনালোকে দিব candidates personal information আমাৰ পাৰ্সোনাল যেটো ইনফৰমেশন ইয়াত লব প্ৰথমতে এপ্লাই ফৰ ইয়াত চাওক আপোনালোকে অপচন দিয়া আছে লোৱাৰ প্ৰাইমেৰী আপাৰ প্ৰাইমেৰী both LP and UP যদি আপুনি LP UP দুইটাই দিম বুলি ভাবিছে LP ME TET তেতিয়া আপোনালোকে এই bothটোত ক্লিক কৰিব যদি LP দিম বুলি কৈছে ইয়াত প্ৰথমটোত ক্লিক কৰিব ME মাজৰটোত সো দুটাই দিলে আপোনালোকে 3 নম্বৰটোত bothত ক্লিক কৰি দিব ইয়াত নেক্সট কৈছে ফুল নেম অফ ক্যান্ডিডেটস এজ পাৰ সাৰ্টিফিকেট আপোনাৰ ফুল নেমটো ইয়াত লিখিব নেক্সট ইয়াত আৰু ফুল নেমটো আপোনালোকে মেট্ৰিকৰ এডমিট কাৰ্ড বা সাৰ্টিফিকেটৰ মতে ইয়াত লিখিব যাতে এটো ভুল নহয় চাব ক্যান্ডিডেটস ফাদাৰস নেম অৰ হাজবেণ্ড নেম আপোনাৰ দেউতাৰ বা হাজবেণ্ডৰ নামটো ইয়াত দিব তাৰ ক্যান্ডিডেটস মাদাৰস নেম মাৰ নামটো দিব গাৰ্জেনস নেম গাৰ্জেনৰ নামটো দিব ক্যান্ডিডেটস ডেট অফ বাৰ্থ জন্মৰ তাৰিখটো দিব জেন্ডাৰ মেল ফিমেল ট্ৰান্সজেন্ডাৰ আপোনালোকৰ মেলটো জেন্ডাৰটো দিব নেক্সট এড্ৰেছ ফৰ কৰস্পন্ডেন্স আপোনালোকৰ এড্ৰেছটো দিব এড্ৰেছ লাইন নম্বৰ 1 এড্ৰেছ লাইন নম্বৰ 2 এড্ৰেছ লাইন নম্বৰ 3 সিটি আছে ডিস্ট্ৰিক্ট যদি আপোনালোকে ক্লিক কৰে সিলেক্টত তেতিয়া ডিস্ট্ৰিক্ট এই ধৰণে আহি যাব আপোনালোকে যোনটো ডিস্ট্ৰিক্টৰ হয় হেতু ডিস্ট্ৰিক্ট সিলেক্ট কৰি ল'ব তাৰ পিছত ষ্টেট দিব ষ্টেট আপোনালোকৰ যেহেতু ইয়াত আসামেই হ'ব বেলেগ ইয়াত বেলেগ বেলেগ আছে কিন্তু আসাম হ'ব যেহেতু আমাৰ এডভাৰটাইজমেন্টত স্পষ্টকৈ লিখা আছে যে আমি অসমৰ হ'ব লাগিব তেতিয়াহে অসমৰ বাসিন্দাহে এই টেট পৰীক্ষাটো দিব পাৰিব বেলেগে নোৱাৰে গতিকে ষ্টেট আসামেই হ'ব পিন কোড দিব মোবাইল নম্বৰ অফ দা ক্যান্ডিডেট মোবাইল নম্বৰটো খুব সাৱধানে দিব যাতে মোবাইল নম্বৰটো ভুল নহয় তাৰপিছতে অল্টাৰনেটিভ কন্টেক্ট নম্বৰ যদি আছে দি দিব ইমেইল এড্ৰেছ দিব নেশনালিটি অফ দা ক্যান্ডিডেট আপোনালোকে নেশনালিটি দিব তো ইণ্ডিয়ানে হ'ব তাৰপিছতে আধাৰ কাৰ্ড নম্বৰ যদি আছে আপোনালোকে দিব এখিনি আছিল পাৰ্সোনাল ডিটেইলছ তাৰপিছতে জোন সিলেক্ট কৰিব লাগিব জোন সিলেক্ট কৰোঁতে খুব সাৱধান হ'ব কিয়নো টেট পাছ কৰাৰ পিছত আপোনালোকৰ যিটো সাৰ্টিফিকেট থাকিব সেই জনতহে আপোনালোকে এপ্লাই কৰিব সেই জনটো উল্লেখ থাকিব গতিকে জোন সিলেক্ট কৰোঁতে এডভাৰটাইজটো চাই ল'ব আপোনালোকে কোনটো জনত কোনকেইটা ডিস্ট্ৰিক্ট পৰিছে সো চয়েসেস অফ জোন টু এপ্লাই আপোনালোকে ইয়াত ক্লিক কৰাৰ লগে লগে আমাৰ টোটাল 7টা জোন আছে এই 7টা জোন আহি যাব সো আপুনি পাছত টেট পাস কৰাৰ পিছত আপুনি কোন ডিস্ট্ৰিক্টত এপ্লাই কৰিব বিচাৰে আপুনি এতিয়া সিদ্ধান্ত ল'ব লাগিব যদি জোন 1 সিলেক্ট কৰে ইয়াত আপুনি ধুবুৰী সাউথ চালমাৰ মানকাছাৰ গোৱালপাৰা বৰপেটা এণ্ড বঙাইগাঁও পাব তেনেকৈ জোন 2 জোন 3 জোন 4 এনেকৈ জোন 5 জোন 7 লৈকে আছে চয়েসেস অফ ডিস্ট্ৰিক্ট ফৰ এক্সাম আপুনি এক্সাম কোনটো ডিস্ট্ৰিক্টত দিব আপোনালোকে ইয়াত ক্লিক কৰিলে টোটাল 7টা ডিস্ট্ৰিক্ট ওলাব এই ধৰণে আপোনালোকে 7টা ডিস্ট্ৰিক্ট পাব আপোনাৰ কোনটো ডিস্ট্ৰিক্টত পৰীক্ষা দিব বিচাৰে আপুনি সেই ডিস্ট্ৰিক্টটো সিলেক্ট কৰিব নেক্সট
স্পেচিফাই ছাবজেক্ট ইফ এপ্লাইং ফৰ পেপাৰ 2 আপুনি ধৰি ME টেট দিছে তেতিয়াহ'লে মানে LP ME দুইটাই ইয়াত আমি সিলেক্ট কৰিছোঁ সো আপুনি ME টো যেহেতু দিব সো আপুনি BSc যদি হয় ম্যাথছ এণ্ড সায়েন্স টিচাৰ এইটো ক্লিক কৰি দিব আৰু যদি আপুনি সোশ্যাল ষ্টাডিজৰ হয় তেতিয়াহ'লে সোশ্যাল ষ্টাডিজত ক্লিক কৰিব নেক্সট মিডিয়াম অফ টেক্সট বুকলেট আপুনি যিখন কুৱেশ্যন পেপাৰ বা টেক্সট বুকলেটখন আপুনি কি মিডিয়ামত বিচাৰে কুৱেশ্যন পেপাৰখন ইয়াত আপোনাৰ 5টা মিডিয়ামত কুৱেশ্যন পেপাৰ থাকিব আমাৰ আছামিজ বেংগলী বড়ো হিন্দী ইংলিছ যদি আপোনাক আছামিজত কুৱেশ্যন পেপাৰখন লাগে আছামিজত ক্লিক কৰিব ফাৰ্ষ্ট লেংগুৱেজ আপোনাৰ ফাৰ্ষ্ট লেংগুৱেজ মানে অৰ্থাৎ মেট্ৰিকত আপুনি আপোনাৰ এমাইলটো কি আছিল সেইটো দিব ইয়াত ফাৰ্ষ্ট লেংগুৱেজ আছে আছামিজ বেংগলী বড়ো গাৰো হিন্দী হামাৰ মণিপুৰী কাৰ্বি ধৰক আপুনি মেট্ৰিকৰ সময়ত আপোনাৰ এমাইল আছিল আছামিজ গতিকে আপুনি আছামিজত ক্লিক কৰিব তাৰপিছত ৰিজাৰ্ভেশ্যন আছে আপুনি কি কেটেগৰী হয় জেনেৰেল SC ST প্লেন ST হিলছ OBC নে MOBC যদি হয় আপুনি ইয়াত ক্লিক কৰিব আৰু ফিজিক্যালি চ্যালেঞ্জ এইটো ইয়েছ নো টু ইয়েছ দিওঁতে সাৱধান হ'ব আপোনালোকে যদি আপুনি ফিজিক্যালি চ্যালেঞ্জ হয় আপোনাৰ সাৰ্টিফিকেটটো আছে নাই চাব যদি আপোনাৰ হ্যান্ডিক্যাপৰ সাৰ্টিফিকেট আছে তেতিয়াহে ইয়েছ কৰিব নহলে নো দিব ৰিলিজিয়নটো আপোনাৰ হিন্দু ইছলাম খ্ৰীষ্টিয়ান শিখিজম আদাৰ যি আছে আপোনাৰ যেটো হয় আপোনালোকে হেতু দিব ধৰা হিন্দু হয় যদি হয় আপুনি হিন্দু দিব তাৰপিছত এডুকেশ্যনেল কোৱালিফিকেশ্যন আমাৰ এক্সাম পাষ্ট আছে HSSLC or equivalent 10+2 তাৰমানে হায়াৰ সেকেন্ডাৰী গ্ৰেজুৱেশ্যন পোষ্ট গ্ৰেজুৱেশ্যন আৰু প্ৰফেশ্যনেল কোৱালিফিকেশ্যন ইন টিচাৰ এডুকেশ্যন প্ৰফেশ্যনেল কোৱালিফিকেশ্যন ক'লে ইয়াত DLED আৰু B.Ed টো বুজায় সো ষ্ট্ৰীম ধৰা হায়াৰ সেকেন্ডাৰী আপোনাৰ ষ্ট্ৰীম ইয়াত সিলেক্ট কৰিব আৰ্টছ সায়েন্স কমাৰ্চ আপুনি যেটো আছিল আৰ্টছ আছিল ধৰা আৰ্টছ সিলেক্ট কৰিলে মোড অফ কোৰ্স আপুনি ৰেগুলাৰ নে ODL মোড আছিল মানে ডিসটেন্সত কৰিছিল নেকি বা ওপেন ইউনিভাৰ্সিটিত কৰিছিল নে ৰেগুলাৰ কৰিছিল ৰেগুলাৰ কৰিলে ৰেগুলাৰত ক্লিক কৰিব মাৰ্কস অবটেন আপুনি কিমান মাৰ্কস পাইছিল আউট অফ কিমান মাৰ্কসৰ ভিতৰত পাৰ্সেন্টেজ কিমান আছিল আপোনাৰ ৰোল নম্বৰ কিমান আছিল হাই সেকেন্ডাৰী তাৰপিছত ইয়াৰ অফ পাছিং ইয়াত ডেটটো দিব লাগিব কোন বছৰত আপুনি কোন তাৰিখে পাছ কৰিছিল এইটো আপোনালোকে সাৰ্টিফিকেটখনত পাই যাব ডেটটো তাৰপিছত ইয়াৰ অফ এডমিশন কেতিয়া এডমিশন লৈছিল কোন বছৰত ইনষ্টিটিউশন এণ্ড বৰ্ড ইউনিভাৰ্সিটি কোনটো বৰ্ড বা কোনখন স্কুল বা কোনটো ইউনিভাৰ্সিটিত আপুনি কোৰ্সটো কৰিছিল সেই ধৰণে ইয়াত দিব লাগিব একেদৰে গ্ৰেজুৱেশ্যন পোষ্ট গ্ৰেজুৱেশ্যনত আপোনালোকে দিব তাৰপিছত প্ৰফেশ্যনেল কোৱালিফিকেশ্যন ইয়াত সিলেক্ট কৰি আপোনালোকে দিব যে DLED আছে নে BLED আছে বা B.Ed কি আছে আপোনালোকৰ প্ৰফেশ্যনেল কোৱালিফিকেশ্যন হেতু দিব আৰু যিসকল এতিয়া ধৰক আপোনালোকে B.Ed-ৰ 4th সেমিষ্টাৰৰ পৰীক্ষা দিছে এডমিট কাৰ্ডখন আপোনালোকৰ আছে বা DLED-ৰ সেকেন্ড ইয়াৰৰ ফাইনেল ইয়াৰৰ আপোনাৰ এডমিট কাৰ্ডখন আছে তেতিয়া আপোনালোকে এই পাৰ্সিঙত ক্লিক কৰিব পাৰ্সিঙত ক্লিক কৰি আপোনালোকে কি কৰিব আপোনালোকৰ এডমিটখন তেতিয়া আপলোড কৰি দিব যদি আপোনাৰ ক্লিয়াৰ আছে তেতিয়াহ'লে পাছ সাৰ্টিফিকেটখন আপলোড কৰিব যদি আপুনি ৰিজাল্টেই পোৱা নাই কিয় ফাইনেল ইয়াৰ দিছে বা ফাইনেল সেম দিছে তেতিয়াহ'লে আপোনালোকে এডমিট এপ্লাই কৰি আপোনালোকে কি কৰিব পাৰিব এই পৰীক্ষাটোত এপিয়াৰ হ'ব পাৰিব তো তেনেকৈ মোড অফ কোৰ্স মাৰ্কস এইবোৰ আপোনালোকে ইয়াত দিব নেক্সট আপলোড ফটো এণ্ড সিগনেচাৰ ফটো আৰু সিগনেচাৰ ইয়াত আপলোড কৰি দিব ফটোৰ সাইজটো ইয়াৰ আগতে কোৱাই হ'ল ফটো 35 KB তলত হ'ব লাগিব আৰু সিগনেচাৰটো 30 KB তলত হ'ব লাগিব আৰু ইয়াত হাইট ওয়েট দিয়া আছে ফটো আৰু সিগনেচাৰৰ চাই ল'ব তাৰপিছত আপোনালোকে পাছৱৰ্ড দিব লাগিব সব লগ ইন ডিটেইলছ অফ দ্য কেণ্ডিডেট সো এই যেটো পাছৱৰ্ড দিব সাৱধান হ'ব আৰু পাছৱৰ্ডটো মিনিমাম 8 ক্যাৰেক্টাৰ আৰু ম্যাক্সিমাম 12 ক্যাৰেক্টাৰ হ'ব লাগিব আপোনালোকে পাছৱৰ্ড দিব জানেই আপোনালোকৰ ক্যাপিটেল লেটাৰ স্মল লেটাৰ বা তাত স্পেশাল ক্যাৰেক্টাৰ বা নাম্বাৰছ ইটাকে মিক্স কৰি আপোনালোকে পাছৱৰ্ডটো দিব আৰু এই পাছৱৰ্ডটো ইয়াত লিখাৰ লগে লগে আপোনালোকে বা আগতীয়াকৈ পাছৱৰ্ড বনাই ল'ব যে 10টা ক্যাৰেক্টাৰ বা 8টা বা 12টা ক্যাৰেক্টাৰ আপোনালোকে পাছৱৰ্ডটো বনাই ইয়াত দিব আৰু কনফাৰ্ম কৰি দিব পাছৱৰ্ডটো আৰু সেই পাছৱৰ্ডটো খুব ভালকৈ আপোনালোকে ৰাখিব তাৰপিছত ডিক্লেৰেশ্যন অফ দ্য কেণ্ডিডেট ইয়াত যেটো আমাৰ ৰাইট লেফ্ট কৰ্নাৰত যেটো স্কয়াৰ বক্স আছে ইয়াত আপোনালোকে এইটো এনেকৈ ক্লিক কৰি দিব টিক মাৰ্ক এটা আহি যাব আৰু তাৰপিছত আপোনালোকে সাবমিট কৰি দিব সো এইখিনি আছিল এই ধৰণে আপোনালোকে এপ্লাই কৰিব আৰু এপ্লাই কৰাৰ পিছত আপোনালোকে কি কৰিব তাৰ পিছত আকৌ লগ ইন কৰিব লাগিব লগ ইন কৰি আপোনালোকৰ যেটো পাছৱৰ্ড আছে আৰু লগতে আপোনালোকে এপ্লিকেশ্যন নাম্বাৰখন পাই যাব আপোনালোকে এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড দি লগ ইন কৰি তাৰপিছত আপোনালোকে অনলাইন পেমেন্ট কৰি তাৰপিছত আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন প্ৰিন্ট আউট কৰি ল'ব পাৰিব এই ধৰণে আপোনালোকে অনলাইন এপ্লাই কৰিব আৰু ভালদৰে পৰীক্ষাত অৱতীৰ্ণ হ'ব আৰু যাতে সকলোৱে পৰীক্ষা ভাল হয় তাৰ বাবে মই আশা কৰিছোঁ আজি ভিডিঅ'টো ইমান আছে ভিডিঅ'টো কেনে পালে ভাল লাগিলে লাইক এটা কৰি দিব শ্বেয়াৰ কৰিব আপোনালোকৰ বন্ধু বান্ধৱীৰ মাজত তেওঁলোকে যাতে কেনেকৈ অনলাইন এপ্লাই কৰা হয় গম পায় আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছে তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব যাতে টেট ৰিলেটেড ভিডিঅ'সমূহ পাই থাকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ